ছোৱালী চাবলৈ যাওঁ বজাজিলৈ বোকা খাটৰে পেৰা কেইটামান হাততে লৈ মোৰো মন আছে ঐ দাদা উজনি ফালে ঐ ভনী এজনীও থাকিলে বেয়া নহ'ব কিনো বুজাব খুজিছ তই কথাটো পিছে বুজিছো মই নবৌজনী সোমালে ঘৰ আনিবি চাগে লগতে তই কিনো বুজাব খুজিছ তই কথাটো পিছে বুজিছো মই নবৌজনী সোমালে ঘৰ আনিবি চাগে লগতে তই কিবা এটা কৰ ভাবিহে থাক তই ঘৰ শুৱনি নব এজনী জাজিতেই পাম চাগে ঐ তোৰ ছোৱালী চাবলৈ যাওঁ বজাজিলৈ বোকা খাটৰে ফাৰ্ষ্ট ডে আহিছে বাকী কেইটা যে মৰি যাব মোৰ হেৰি নাই বিলাক নাপায় ভয় কৰিছে নেকি কোমল হলো বুলি এনেকে নহয় বেবি স্কিন এজন চলি আছে অপেক্ষা দাদালে অপেক্ষা কৰি আছো মেইনলি সৌভাগ্য এইটো পাছত গম বাকী স্বপ্না বাইদেউ আহিছিল নমস্কাৰ মই নীলোৎপল চলিহা আৰু গৌৰাংগ আছে মোৰ লগত খুব ধুনীয়া টিকিট শ্বুটিং চলি আছে গৌৰাংগৰ এটা সপোন আৰু আজি বাস্তৱত মানে পৰিণত হ'বলৈ গৈ আছে আৰু সকলোতকৈ ডাঙৰ কথাটো হ'ল যুৱ প্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন দা অভিনয় কৰিছে গীতটিত আৰু গাইছে আৰু গাইছে আৰু খুব ধুনীয়া হৈছে গীতটি ককাই ভায়েকৰ এটা মিলন দেখুৱাইছে ন ককাই ভায়েকৰ এটা মিলন দেখুৱাইছে কনচেপ্টটো মই আগতে লৈছিলোঁ বহুত পুৰণা মই 2016তে লিখিছিলোঁ গানটো যেতিয়া মোৰ দাদা জীয়াই আছিলে মাজু দাদা ডাঙৰ দাদা বুলি জুবিন দাক ভাবোঁ আৰু মাজু দাদাক হেৰুৱাইছোঁ আজি 2 বছৰ আগত দাদাৰ স্মৃতিত মই গানটো ৰিলিজ কৰিম আৰু জুবিন দাই ইমানখিনি সহায় কৰিছে টাইম দিছে গাইছে তেওঁ আজি শ্বুটিঙত আছে সেইটো আমাৰ কাৰণে সৌভাগ্য আচলতে আৰু জুবিন দাই গানটো গাইছে আৰু অভিনয় কৰিছে তাতকৈ আৰু ডাঙৰ খবৰ মই আজি যেনেকুৱা পালোঁ টাচিং হেভেন লাইক যে মই আজি হেভেন টাচ কৰিছোঁ মানে জীৱনৰ চব পালোঁ মই আজি জীৱনৰ এনেকুৱা কথা আৰু একোৱে হ'ব নোৱাৰে খুব ভাল খবৰ আৰু খুব সুন্দৰ এটি গীত মিঠা গীত আহি আছে আৰু মোৰ ইউটিউব চেনেলত আপোনালোকে আপডেটসমূহ পাব চাব গানটোৰ মেকিং কেনেকৈ হৈ আছে কেনেকৈ বনাইছে জুবিনদাৰ ঘৰত কেনে শ্বুটিং চলি আছে শ্বুটিঙৰ A to Z পাই যাব নীলোৎপল চলিহা ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আমি অতি শীঘ্ৰে আপডেটছ দি আছোঁ আৰু খুব সোনকালে আহি আছে আপোনালোকৰ মাজলৈ ভিডিঅ'টি থেংক ইউ লাভ ইউ অল ছোৱালী চাবলৈ যাওঁ বজাজিলৈ বোকা খাটৰে পেৰা কেইটামান হাততে লৈ মোৰো মন আছে ঐ দাদা
খুজিছ তই কথাটো পিছে বুজিছো মই নবৌজনী সোমালে ঘৰ আনিবি চাগে লগতে তই কিনো বুজাব খুজিছ তই কথাটো পিছে বুজিছো মই নবৌজনী সোমালে ঘৰ আনিবি চাগে লগতে তই কিবা এটা তোকৰ ভাবিহে থাক তই ঘৰ শুৱনি নব এজনী জাজিতেই পাম চাগে ঐ তোৰ ছোৱালী